নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং এইটিন মই জয়ন্ত মাধৱ গোস্বামী বিছ ঘণ্টা হ'ল এতিয়াও সন্ধান নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ কালি পুৱা প্ৰায় চাৰে দহমান বজাৰ পৰা সন্ধান নাই ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন নিশা আৰক্ষীৰ লগতে পৰিয়াল তথা জুবিন গাৰ্গে লতাশীলৰ আশে পাশে চলালে অভিযান কিন্তু এই পৰ্যন্ত কোনো শুংসূত্ৰ উলিয়াব পৰা নাই নিখোজ বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপৰ পথত অন্তিমবাৰ দেখা পোৱা হৈছিল ৰমেন বৰুৱাক পথত সংলগ্ন চি চি কেমেৰাত বন্দী হৈছিল ৰমেন বৰুৱাৰ খোজ কাঢ়ি যোৱাৰ দৃশ্য ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পাইজামা দহ বজাত ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্বেগ হৈ আছে বিশিষ্ট সংগীত পৰিচালকগৰাকী সোমবাৰে পুৱাৰে পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন যি ঘটনাই সকলোকে এই মুহূৰ্তত উদ্বিগ্ন কৰি তুলিছে দিল্লীত থকা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাইও এই খবৰ লাভ কৰি উদ্বিগ্নতা প্ৰকাশ কৰিছে আমি দেখুৱাইছো চি চি কেমেৰাত বন্দী হোৱা তেওঁ ওলাই যোৱাৰ সেই অন্তিম মুহূৰ্তৰ দৃশ্য বগা কুৰ্তা পাইজামা পৰিধান কৰি প্ৰায়ে লতাশীল উজান বজাৰ অঞ্চলত তেওঁ খোজকাঢ়ি চলা ফুৰা কৰে আৰু এইগৰাকী ৰমেন বৰুৱা কালি পুৱাও প্ৰায় চাৰে দহ বজাত ঘৰৰ পৰা ওলাই গৈছিল বিশিষ্ট সংগীত পৰিচালকগৰাকী যি ওলাই গ'ল তেওঁ আৰু ঘৰলৈ উভতি অহা নাই যি ঘটনাক কেন্দ্ৰ কৰি এই মুহূৰ্তত সকলোৱে উদ্বিগ্নতা প্ৰকাশ কৰিছে পৰিয়ালৰ লোক উদ্বিগ্ন হৈ পৰিছে আমি দেখুৱাইছো জুবিন গাৰ্গ নিশা ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হৈছে ঘটনাৰ বুজ লৈছে জুবিন গাৰ্গ আৰু তেওঁৰ কেইবাগৰাকীও সহযোগীয়ে নিশা বিচাৰি চলাঠ কৰিছে ৰমেন বৰুৱাক আমি জনাইছো এইখিনি মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন নিশা আৰক্ষীৰ লগতে পৰিয়াল তথা জুবিন গাৰ্গে লতাশিলৰ আশে পাশে অভিযান চলালে কিন্তু এই পৰ্যন্ত কোনোধৰণৰ সুংসূত্ৰ উলিয়াব পৰা নাই নিখোজ বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপৰ পথত এয়া অন্তিমবাৰৰ বাবে দেখা পোৱা হৈছিল ৰমেন বৰুৱাক পথত সংলগ্ন হৈ থকা চি চি কেমেৰাত বন্দী হৈছিল ৰমেন বৰুৱাই খোজ কাঢ়ি যোৱাৰ দৃশ্য প্ৰায়ে এই সাজতে দেখিবলৈ পোৱা যায় ৰমেন বৰুৱাক প্ৰায়ে বগা কুৰ্তা পাইজামা পৰিধান কৰি লতাশীল উজান বজাৰ অঞ্চলত তেওঁ খোজ কাঢ়ি চলা ফুৰা কৰে পুৱা চাৰে দহ বজাত ঘৰৰ পৰা ওলাই গৈছিল ঘৰৰ পৰা লতা গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰাই নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক গৰাকী সোমবাৰে পুৱাৰে পুৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন চি চিটিভিছো অ চিটিভি ভিজুল পাইছো দহটামানৰ ভিজলৈ আমি পাইছো দহটা বজাত তাতে সেইফালে হাই কৰ্টৰ ফালে খোজ কাঢ়ি গৈছোঁ ক'বলৈ একো নাই এতিয়া তেওঁ মানুহজন হেৰাইছে এতিয়া বিচাৰোঁ আমি চাওঁ ফুলি চুলি চো আমাক সহায় কৰিছে চিনাকি মানুহ যোগানখিনি আছে আমি চাওঁ গোটেই আৰু ইমান দূৰলৈ যোৱা মানুহ নহয় ওচৰতে থাকে সদায় চাওঁচোন ৰাতিটো কি হয় কাইলৈ কি খবৰ পাওঁ পুৱাৰে পৰাই যিহেতু পোৱা নাই কিন্তু এটা কথা নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছু সংখ্যক মই গম নাপাওঁ দেই এইটো নৱগ্ৰহত চাইছিলে নেকি কোনোবাই গৈছিলে নেকি কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ যোৱা নাই অ চাওঁ কি কৰিব পাৰি দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ আঢ়ৈটা বজাত যে মীৰা কি ৰীণা গোস্বামী ৰীমা গোস্বামী বুলি আপুনি গম পায়নে হেৰি ৰমেন্দা নাই কি ৰমেন্দা নাই পিছত ঘৰলৈ অহা নাই তাৰপিছত আহিব কি জানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবৰে বিচাৰ খোচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ মই সেয়াই আৰু এতিয়ালৈকে নাই মানুহ অফ পাইছো নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় এতিয়া মই কৈ যাওঁ মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন্দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব দৰ্জাখন নামাৰিব এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন দাকতো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো প্ৰেছাৰটো তেনেকুৱা মানে মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোপোৱা নহয় মানে নেচাৰটোৱে তেনেকুৱা হয় ক'ত আহিমেইটো আৰু তেনেকুৱা ধৰণে সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত ক'ত আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনেই পাৰ্থ চত্য মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে এফ আই আৰ তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দীপেন দা চিন্তা কৰিব নালাগে এনেকুৱা টেষ্ট কৰিব এইখিনিয়ে কৈছে কিবা এনেকুৱা আৰু কমিশ্যনাৰ আকৌ ফোন কৰিছিলে সেয়ে আমাৰ আৰু ইফালে পিতৃৰ নিৰুদ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিকা বৰুৱাই দেউতা তুমি ক'ত গুচি গ'লা পুৱাৰে পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাৰ সম্ভেদ লাভ কৰিলে বা প্ৰত্যক্ষ কৰিলে দুটা ফোন নম্বৰ আগবঢ়াইছে পৰিয়ালৰ লোকে আৰু ফোন নম্বৰ দুটা হৈছে এইট ফ'ৰ জিৰ' ফ'ৰ জিৰ' থ্ৰী এইট ওৱান থ্ৰী ফাইভ আৰু নাইন থ্ৰী নাইন ফ'ৰ নাইন থ্ৰী এইট ছিক্স টু জিৰ' এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ আহান জনাইছে জীয়ৰী বৰ্ণিকা বৰুৱাই নিৰুদ্দেশ সন্দৰ্ভত লতাশীল থানাত ইতিমধ্যে অৱগত কৰিছে পৰিয়ালৰ লোকে আৰু ইতিমধ্যে নিশাৰে পৰা লতাশীল আৰক্ষীয়েও বিচাৰ খোচাৰ চলাই আছে যদিও কোনো সম্ভেদ এই মুহূৰ্তলৈকে লাভ কৰিব পৰা নাই এয়া ৰমেন বৰুৱাৰ কন্যা বৰ্ণিকা বৰুৱাৰ এটা আৱেগিক পষ্ট সামাজিক মাধ্যমত এই পষ্ট আগবঢ়াইছে আৰু য'ত কোনো লোকে যদি ৰমেন বৰুৱাৰ সম্ভেদ লাভ কৰে তেতিয়াহ'লে এই দুয়োটা ফোন নম্বৰত যোগাযোগ কৰিবলৈ আহান জনাইছে আৰু বিশিষ্ট সংগীত পৰিচালকগৰাকী নিখোজ হোৱাৰ এই খবৰে সকলোকে উদ্বিগ্ন কৰি তুলিছে আমি বিভিন্নজন গুণমুগ্ধ মন্তব্য আছে আগবঢ়াইছোঁ বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি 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 অহা যোৱা কৰি তাতে তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতে তেখেতৰ জীয়েকক খবৰ দিছে হয় তেখেতে কৈছে নহয় তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন তেওঁ ইমান ভালকে ৰোমেণ্টাক চিনি নাপায় যেতিয়া নিউজত পালে ন নিউজত পোৱাৰ পিছত কৈছে অ এইজন মানুহকেতো মই দেখিছো আজি বকি বকি গৈ আছে গামোচা এখন আছে হাতত প্ৰায় সাত আঠবাৰ বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰাই মানুহগৰাকীয়ে ফোন নম্বৰ নাজানে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছো বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে বাৰটা চাৰে বাৰটামান বজাত আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে তেতিয়া ফোন চুইচ অফ কেতিয়ে গম পাই তাই মানে পাই যাম পিন্ধি দিয়ক আৰু বগা কাপোৰ মানুহজন দুৰ্বল হৈছিলে এনে দুৰ্বল আৰু দেখাত মোতকৈ অকণমান চৰাই হ'ব কৰি পেলাই এনেকে বোলে ইয়াৰ পৰা আমলখি লৈছো সোধা নাই দোকানীজন নাছিল ভাত খাব গৈছিল আমিও মাতা নাই আৰু আহিছে পেচাব নাই কোনো এদিন দেখা নাই আজি দেখিছো দাদা প্ৰথম আহিছিলে আজি আজি দেখিছিলো ইফালেতো অহাৰ সেইটো কোনো কথাই নাই আমি গমেই নাপাওঁ কোনোদিন কাছাৰী বজাৰলৈ আহিছে বাৰু বজাৰ কৰিব হলে উজান বজাৰতে বজাৰ কৰে কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে গণেশ মন্দিৰত বহে কিন্তু এই ছাইডটো যে মানে তেখেত আহিছে সেইটো অলপ আচৰিত ধনৰ কথা মানে কিয় আহিছে এইফালে সেইটো অলপ আছে হয় হয় তাকে হয় তাকেতো আৰু তাতে ইয়াত আহি যে প্ৰেছাব কৰিছে বুলি কৈছে কথাটো সেইটোও তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে সেইটো অলপ আচৰিত ধনৰ কথা ৰমেন্দ্ৰাই কেতিয়াও আমি দেখা নাই আমি সৰুৰ পৰাতো ৰমেন্দ্ৰাক দেখিছোঁ আৰু সদায় মানে সৰস্বতী ৰাজহাটোৰ নিচিনা বগা পাইজমা বগা পাঞ্জাবী একদম শান্তশিষ্টভাৱে অহা যোৱা কৰে খোজকাঢ়িয়ে অহা যোৱা কৰে গতিকে সেইজন মানুহ আহি ইয়াত আহি ইয়াত আৰু বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ নিৰুদ্বেগ হোৱাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা টেলিফোনযোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লৈছে মুখ্যমন্ত্ৰীয়ে নিখোজ ৰমেন বৰুৱাক শীঘ্ৰেই উদ্ধাৰৰ বাবে মোতায়ন কৰা হৈছে বৃহৎ আৰক্ষীৰ দল এক্স হেণ্ডেলত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এইখিনি কথা উল্লেখ কৰিছে যথেষ্ট উদ্বিগ্ন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা তিনিদিনীয়া কাৰ্যসূচীৰে বৰ্তমান দিল্লীত বাহৰ পাতি আছে বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ নিখোজ সন্দৰ্ভত আৰক্ষীক যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহান জনাইছে আৰক্ষীক নিৰ্দেশ দিছে মহানগৰ আৰক্ষী আয়ুক্তগৰাকীক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যাতে অতি শীঘ্ৰেই উদ্ধাৰ কৰিব পৰা যায় ৰমেন বৰুৱাক আৰু তাৰ বাবে বৃহৎ আৰক্ষীও মোতায়ন কৰা হৈছে ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বিশিষ্ট সংগীত পৰিচালক শ্ৰী ৰমেন বৰুৱা ডাঙৰীয়া আজি পুৱাৰ পৰা নিৰুদ্দেশ হৈ থকা খবৰত আমি গভীৰভাৱে চিন্তিত হৈছোঁ তেখেতৰ অনুপস্থিতিয়ে পৰিয়াল বন্ধু বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে মই গুৱাহাটী আৰক্ষী আয়ুক্ত শ্ৰী দিগন্ত বৰাক কোনো ত্ৰুটি নকৰাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ আহান জনাইছো এইখিনি কথা এক্স হেণ্ডেলত উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰমেন বৰুৱা অসমীয়া চলচ্চিত্ৰৰ এগৰাকী সংগীত পৰিচালক আৰু কণ্ঠশিল্পী ঊনৈছ বছৰ বয়সত তেখেতে জ্যেষ্ঠ ভাতৃ ব্ৰজেন বৰুৱাৰ সৈতে যুটীয়াভাৱে ঊনৈছশ ঊনষাঠি চনত মুক্তি লাভ কৰা নীপ বৰুৱা পৰিচালিত ছবি আমাৰ ঘৰত সংগীত পৰিচালনা কৰে ঊনৈছশ ঊনসত্তৰ চনত মুক্তিপ্ৰাপ্ত ব্ৰজেন বৰুৱাৰ ডঃ বেজবৰুৱাত তেখেতে প্ৰথম স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰে ডঃ বেজবৰুৱাৰ সুৰীয়া গীতসমূহ ছবিখন ছুপাৰ ডুপাৰ হিট হোৱাৰ অন্যতম কাৰণ আছিল তেখেতে মুঠতে সাতাইছখন ছবিত স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰিছে ইয়াৰ দুখন বাংলা ছবি এই ছবি দুখন আছিল অসমীয়া ছবি সোণমা আৰু ককাদেউতা নাতি আৰু হাতীৰ বাংলা ৰূপান্তৰ ৰমেন বৰুৱাই পাঁচখন অসমীয়া ছবিত কণ্ঠদানো কৰিছে তেখেতে প্ৰথম কণ্ঠদান কৰা প্ৰথম ছবিখন আছিল ঊনৈছশ পঁচপন্ন চনত মুক্তি লাভ কৰা নীপ বৰুৱাৰ পৰিচালিত স্মৃতিৰ পৰশ তেওঁ গুৱাহাটী অনাতাৰ কেন্দ্ৰৰ নিৰ্বাচিত কণ্ঠশিল্পী আছিল পিছলৈ তেওঁ আকাশবাণীৰ মিউজিক কম্প'জাৰ হয় কেশৱ মহন্ত অজিত বৰুৱা নৱকান্ত বৰুৱা সতীশ দাস ভূপেন ডেকা আদি বহুতো নবীন প্ৰবীণ গীতিকাৰৰ গীতত তেখেতে সুৰ দিছে তেখেতে পিছলৈ সুপ্ৰতিষ্ঠিত হোৱা অনিমা চৌধুৰী পাহাৰী দাস জ্যোতিকা চৌধুৰী নীলিমা খাটুন কবিতা বৰঠাকুৰ ৰঞ্জুন ফুকন আদি কণ্ঠশিল্পীক ছবিৰ নেপথ্য গায়িকা হোৱাৰ প্ৰথম সুযোগ দিছিল তেওঁৰ হাইস্কুলৰ সময়ৰ পৰাই সংগীতত ৰাপ আছিল তেখেতে কৈশোৰ অৱস্থাতে ভাৰতীয় গণনাট্য সংঘৰ সৈতে জড়িত হৈছিল বিভিন্ন বঁটা বাহনেৰে সন্মানিত কৰা হয় ৰমেন বৰুৱাক দুহেজাৰ তিনি চনত বিষ্ণুৰাভম বঁটা তেওঁ লাভ কৰে দুহেজাৰ আঠ চনত হেমাংগ বিশ্বাস বঁটা লাভ কৰে শিল্পপ্ৰাণ চন্দ্ৰ ফুকন সোঁৱৰণী বঁটা দুহেজাৰ ন চনত তেওঁলৈ আগবঢ়োৱা হয় অৰুণ দুৱাৰা সোঁৱৰণী অইল ইণ্ডিয়া বঁটা তেওঁ লাভ কৰে দুহেজাৰ এঘাৰ চনত জীৱনৰাম মুংগী দেৱী গোৱেংগা সোঁৱৰণী বঁটা তেওঁ লাভ কৰে দুহেজাৰ এঘাৰ চনত ৰমেন বৰুৱাৰ জন্ম হয় গুৱাহাটীৰ লতাশিলত ঊনৈছশ চল্লিছ চনৰ ছয় জুনত তেওঁৰ পিতৃ চন্দ্ৰনাথ বৰুৱা আৰু মাতৃ জোনপ্ৰভা বৰুৱা বিখ্যাত বৰুৱা পৰিয়ালৰ তেওঁ দশম পুত্ৰ সন্তান তেওঁৰ তিনিজন ককায়েক ব্ৰজেন বৰুৱা নীপ বৰুৱা আৰু দিবন বৰুৱা পিছলৈ কম বেছি পৰিমাণে অসমীয়া চলচ্চিত্ৰৰ সৈতে জড়িত হৈ পৰিছিল ৰমেন বৰুৱাৰ শিক্ষাজীৱনৰ আৰম্ভণি হৈছিল লতাশীল প্ৰাথমিক বিদ্যালয়ত পিছত তেওঁ কটন কলেজিয়েট হাইস্কুলত নামভৰ্তি কৰে আৰু তাৰ পৰাই মেট্ৰিকুলেশ্যন পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত ভৰ্তি হয় আৰু তাৰ পৰাই আই এ এছ পাছ কৰে পিছলৈ বেবৰুৱা কলেজৰ পৰা বি এ পাছ কৰি তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ত নামভৰ্তি কৰে কিন্তু পৰীক্ষা অহাৰ আগে আগে কামৰ হেঁচাত তেওঁ পৰীক্ষা দিব নোৱাৰিলে এইগৰাকী বৰেণ্য সংগীত পৰিচালক কালি পুৱা চাৰে দহ বজাৰ পৰাই নিখোজ হৈ আছে যিগৰাকী ব্যক্তি ৰমেন্দ বৰুৱা মই এতিয়া ক্লাছ কসমত পঢ়ি এইখন স্কুলত পঢ়োঁ আমি ডক্টৰ বেজবৰুৱা মুহূৰ্তত সময়ত মই নিজে আছোঁ ৰমেন্দ্ৰাই গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাৱী কুৰ্তা পিন্ধি আমাৰ ঘৰৰ সন্মুখত দাদা সদায় যে আকৌ দাহে তিনিবাৰমান আনডাউন কৰে কেতিয়াও গাড়ীত উঠা দেখা নাই সেই ৰমেন্দ্ৰা আজি হঠাতে মই এতিয়া বাঘৰগঞা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আশা চলি আছিলে তাত হঠাৎ ফোন পালোঁ যেনেকৈ ৰমেন্দ্ৰা মিচি আমি তদপ্ত তথ্যটো কাৰণ আমি দহজনক উপ নোৱাৰোঁ তেওঁলোক কনফাৰ্ম কৰিলোঁ ৰাতিপুৱা দহ বজাৰ পৰাই তেখেত আমাৰ ইয়াৰ অঞ্চলৰ পৰা মেচিং হোৱা বুলি কৈছে তেখেতো তাতে উপদায় আনে আৰু তেখেতৰ এতিয়া কি হৈছে আমি অসম চৰকাৰৰ মানুহে মুখ্যমন্ত্ৰী ডাকৰ আহ্বান জনাইছোঁ তাতে এইটো ক্ষেত্ৰত এটা পদক্ষেপ গ্ৰহণ কৰক আৰু স্থানীয় আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ জিলা প্ৰশাসনক অনুৰোধ কৰিছোঁ আপোনালোকৰ জৰিয়তে কাৰণ আপোনালোকৰ মাধ্যমেৰে আজি অন্ততঃ সকলোৱে গম পাব কথাটো গতিকে মই বিচাৰিছোঁ ৰাইজক রাইজও যা আগবাড়ি আহে আর এইগুলি লড্ড প্রতিষ্ঠা বোলছবি এগী বিশিষ্ট সংগীত পরিচালক গীতিকার সুরকার মানে গায়ক তখন যাতে অন্তত উভতায় ব্যবস্থা এটা অসম চৰকাৰে ব্যৱস্থা অতি শীঘ্ৰে ব্যৱস্থা কৰক আমি বিশেষ মানে মই যিদিনা কথা কোৱা মানুহে কথা ক'ব নোৱাৰোঁ অৱস্থাতে আহি গৈছোঁ কাৰণ স্কুলীয়া দিনৰ পৰা তেখেতক পাইছোঁ ক সময়ত পৰি থকা পাইছোঁ আৰু আমি ভগৱানৰ প্ৰাৰ্থনা জনাইছোঁ ৰমেন্দা আপুনি য'ত আছে আপুনি যদি আছে ৰ'ব আপুনি উভতি আহক আৰু ভগৱানক প্ৰাৰ্থনা জনাই তেখেতক উভতাই আনক অসম চৰকাৰক প্ৰাৰ্থনা জনাইছোঁ তাতে ৰমেন্দাক অতি শীঘ্ৰে উভতাই অনাৰ ব্যৱস্থা এটা কৰোঁ যদি আছে তেখেতক আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো বিৰিঞ্চি কি তথ্য এই মুহূৰ্তত লাভ কৰিছে আজি আৰক্ষীয়ে ক'ত কেনেকুৱা ধৰণৰ অভিযান চলাব কি কি তথ্য আছে আপোনাৰ হাতত নিশ্চয় জয়ন্ত যে আচলতে যিগৰাকী স্বনাম ধন্য আচলতে শিল্পী ৰমেন বৰুৱা কালি পুৱাৰ পৰা যেতিয়া তেওঁ আচলতে পাটভ্ৰমণ কৰিবলৈ ওলাই আহিছিল সেইখিনি সময়ৰ পৰাই তেওঁ আচলতে সন্ধানহীন হৈ আছে আৰু বৰ্তমান যিহেতু তে তেখেতৰ যি মোবাইল লোকেশ্যন ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু পাইছিল এই মুহূৰ্তত এছ ডি আৰ এফ আৰু এন ডি আৰ এফে ইয়াত অভিযান চলাইছে যে উচ্চ ন্যায়ালয়ৰ সমীপত তেওঁৰ যেতিয়া যে মোবাইল লোকেশ্যন যেতিয়া তাত ট্ৰেছ কৰা হৈছিল সেই সেই অনুযায়ী আচলতে নিশাৰ পৰাই যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে আৰক্ষী আয়ুক্তগৰাকীক নিৰ্দেশ দিছে যে অতি শীঘ্ৰেই আচলতে তেওঁক বিচাৰ কৰিব লাগে আৰু তেতিয়াৰ পৰা আচলতে কালি নিশাৰ পৰাই অভিযান চলি আছে আৰু এই মুহূৰ্তত ব্ৰহ্মপুত্ৰত এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ এটা বৃহৎ দলে গুৱাহাটী হাই কোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে সময়ছোৱাত গোটেই পথছোৱাত আচলতে তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে আৰু বিভিন্ন স্থানত বিভিন্ন দিশত আচলতে অভিযান চলাই থকা বুলি আমি জানিব পাৰিছোঁ নিশাৰ ভাগত জুবিন গাৰ্গে তেওঁ নিজা প্ৰচেষ্টা আৰক্ষীৰ লগত কথা বতৰা পতাৰ লগতে কামাখ্যালৈকে সেই সময় সেই ব্ৰহ্ম্তৰ পাৰে পাৰে এটা স্থানত তেওঁ নিজাকে আচলতে অভিযান চলাইছিল আৰু দেখা পোৱা গৈছে এইগৰাকী স্বনাম ধন্য সংগীত শিল্পীৰ এনেধৰণৰ আচলতে আকস্মিক এনে সন্ধানহীন হোৱা সন্ধান সকলোৱে এই মুহূৰ্তত বাকৰুদ্ধ হৈ পৰিছে কিয়নো তেখেত ক'লৈ গ'ল পুৱাৰ ভাগত তেওঁ সদায় আচলতে তেওঁ গুৱাহাটী হাই কোৰ্টৰ আশে পাশে আচলতে তেওঁ পাতভ্ৰমণ কৰে আৰু তেওঁ নিজা ঘৰত গৈ তেওঁ জিৰণি লয় কিন্তু কালি যিহেতু দেখা পোৱা গৈছে পুৱাৰ ভাগত যেতিয়া ওলাই আহিছিল ওলাই অহাৰ পাছত পৰা তেওঁ নাই পৰিয়ালৰ লোকে বিচাৰ সুচাৰ কৰাৰ পাছত যেতিয়া ক'তো আচলতে তেওঁৰ কোনো সন্ধান পোৱা নাছিল মোবাইল ফোন অফ হৈ আছিল সেই সকলো সেইখিনি সময়ত আচলতে বিকভান্ধ হৈ পৰিছিল যে ৰমেন বৰুৱা হঠাৎ কি হ'ব পাৰে হঠাৎ তেওঁ নিখোজ হৈছে যে কেনেধৰণে হ'ব পাৰে সেই সকলোখিনি তাৰপিছত পৰৱৰ্তী সময়ত লতাশীল আৰক্ষী থানাত তেওঁলোকে এখন লিখিত অভিযোগ দিলে আৰু সেই অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে বিভিন্ন স্থানত তেওঁৰ লোকেশ্যন ট্ৰেক কৰিছে বিভিন্ন স্থানত তেখেতক কিবা সন্ধান পায় নেকি আচলতে চাইছে আৰু এই মুহূৰ্তত যে সকলোৱে আচলতে এটা অতি আচৰিত কথা যে তেওঁৰ মোবাইল যি লোকেশ্যন সেই লোকেশ্যন পাইছিল ব্ৰহ্ম পাৰত গতিকে আচলতে আশংকা কৰা হৈছে যে ব্ৰহ্মপুত্ৰত বুকুত আচলতে তেওঁ কিবা কাৰণত এইফালে আহিছিল নেকি গতিকে সেই ক্ষেত্ৰত এছ ডি আৰ এফ এন ডি আৰ এফ এটা বৃহৎ দলে এই মুহূৰ্তত অভিযান চলাই আছে আৰু অন্য দিশত লতাশিল থানাৰ আৰক্ষীয়েও আচলতে অন্য বিভিন্ন দিশত এই মুহূৰ্তত অভিযান যিহেতু চলাই আছে যে তেখেতৰ যিকোনো প্ৰকাৰে তেখেতৰ সন্ধান লাগে তেওঁৰ পৰিয়ালৰ লোক সকলোৱে আহ্বান জনাইছে দুটাকৈ মোবাইল নম্বৰ তেওঁলোকে এই মুহূৰ্তত শ্বেয়াৰ কৰিছে যে কোনো লোকে যদি তেখেতৰ কোনো সন্ধান পায় হয়তো তেওঁৰ যিহেতু বয়স হৈছে গতিকে হয়তো কিবা কথা পাহৰি হয়তো কোনো অন্য দিশত হয়তো যাব পাৰে গতিকে কোনো লোকে সেই ৰমেন বৰুৱাক যদি দেখে সেই দুটা নম্বৰত যোগাযোগ কৰিবৰ কাৰণে যিহেতু কৈছে গতিকে এই মুহূৰ্তত ক'ব লাগিব যে ৰমেন বৰুৱাটোৰ এগৰাকী স্বনাম ধন্য ব্যক্তি এই আচলতে এনেধৰণে ব্ৰহ্মপুত্ৰত বিচাৰিব লগা কাৰ্যই আচলতে যথেষ্ট দুখ দিছে তেখেতৰ অনুৰাগীক কিন্তু এই মুহূৰ্তত ক'ব নিতান্ত এটা কথা ক'ব লাগিব যে ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু তেওঁ শেষ লোকেশ্যন মোবাইলত পাইছিল গতিকে বহুতে হয়তো আশংকা কৰিছে তেওঁ হয়তো ব্ৰহ্মপুত্ৰৰ ফালে কিয় আহিছিল বা কেনে গতিকে তেখেতক বিচাৰিয়ে এই মুহূৰ্তত অভিযান চলাই আছে এটা বৃহৎ দল এন ডি আৰ এফ আৰু এছ ডি আৰ এফ এটা বৃহৎ দল গুৱাহাটী হাই কোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে এই মুহূৰ্তত অভিযান চলি আছে পোনপটীয়াভাৱে দেখি আছে যে ভৰা ব্ৰহ্মপুত্ৰত এছ ডি আৰ এফ এন ডি আৰ এফৰ লোকে অভিযান যিহেতু অব্যাহত ৰাখিছে গতিকে এগৰাকী ৰমেন বৰুৱাৰ নিখোজ নিখোজ হোৱাৰ খবৰ কালি যেতিয়া বিয়লি ভাগত যেতিয়া সকলোৱে লাভ কৰিছিল তেখেতৰ বাসগৃহত গুণমুগ্ধ ভিৰ কৰিছিল বহু লোকে আহিছিল খবৰ লৈছিল যে কেনেধৰণে কি হ'ল জুবিন গাৰ্গ নিশাই আহি উপস্থিত হৈছিল তেখেতৰ বাসগৃহত বুজ লৈছিল যে কিমান সময়ত তেওঁ ঘৰৰ পৰা ওলাই গৈছিল ক'ত তেওঁক প্ৰত্যক্ষদৰ্শী আছিলে প্ৰত্যক্ষ কৰিছিল সেই সকলোখিনি আৰু তেওঁ নিজাকে সেই সকলোখিনি কৰিছিল এছ ডি আৰ এফ এন ডি আৰ এফক তেওঁ অনুৰোধ জনাইছিল যে অভিযান চলাব লাগে আৰু নিশাৰ ভাগত তেওঁ কামাখ্যালৈকে আচলতে সেই ব্ৰহ্ম্তৰ পাৰে পাৰে তেওঁ নিজাকে আচলতে অভিযান চলাইছিল লতাশীল আৰক্ষী থানাৰ শীৰ্ষ বিষয়াৰ লগত তেওঁ কথা পাতিছিল যে কেনেধৰণে সেইগৰাকী ৰমেনবোৰ আচলতে হঠাৎ সন্ধানহীন পৰে আৰু দেখা পোৱা গৈছে কালি এটা চি চি টিভি ভিজুৱেলত এখন ফটোগ্ৰাফ দেখা পোৱাছিল আৰু সেই চি চি টিভি ভিজুৱেল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যি চৌদিশত আচলতে থকা সেই চি চি টিভিত তেওঁ স্পষ্টকৈ ওলাইছিল যে বিবেকানন্দ কেন্দ্ৰৰ ফালে তেওঁ খোজকাঢ়ি আছিল গতিকে বিবেকানন্দ কেন্দ্ৰৰ ফালে খোজকাঢ়ি থকা এগৰাকী ব্যক্তি হঠাৎ যেতিয়া তেওঁৰ বাসগৃহৰ সমীপতে যেতিয়া নোহোৱা হৈছে তেতিয়া নিশ্চয়কৈ এক চিন্তনীয় বিষয় কোনো দুষ্টচক্ৰৰ কবলত পৰিছে নেকি সেই ক্ষেত্ৰতো আচলতে আৰক্ষীয়ে এই মুহূৰ্তত চাই আছে যিহেতু মোবাইল ফোন তেওঁ ছুইচ অফ যে কি কাৰণত তেওঁ মোবাইল ফোন চুইচ অফ হ'ল যে কোনো লোকে তেওঁ মোবাইল ফোনটো আচলতে পাইছে নেকি সেইটোও এটা কথা আৰু দ্বিতীয়তে ব্ৰহ্মপুত্ৰৰ পৰা তেওঁ লোকেশ্যন কেনেধৰণে আহি পৰিল সেইটো সকলোৱে এই মুহূৰ্তত যথেষ্ট আচলতে চিন্তিত হৈ পৰিছে গতিকে সকলো সকলোখিনি আৰক্ষীয়ে এই মুহূৰ্তত দেখিছে যে এখন ৰাবাৰ বুট লৈ এই অভিযান চলাই থকা আপোনালোকে দেখিছে যে লতাশীল আৰক্ষীয়ে এছ ডি আৰ এফ এন ডি আৰ এফৰ লগত সমান্তৰালভাৱে অভিযান চলোৱাৰ সমান্তৰালাশীল আৰক্ষীয়ে বিভিন্ন দিশত আচলতে চাইছে যে ৰমেন বৰুৱা কোনটো স্থানত যাব পাৰে প্ৰত্যেক দিনে তেওঁ কোন কোন দিশত যায় সেই সকলোখিনি তেওঁলোক তেওঁলোকে এই মুহূৰ্তত চাই আছে এয়া পোনপথেপে দেখিছে যে এন ডি আৰ এফ আৰু এছ ডি এফৰ এটা বৃহৎ দলে যিহেতু অভিযান চলাই আছে তেওঁলোকৰ যিসমূহ জোৱান আছে সেই জোৱানসকলক পুৱাৰ ভাগৰ পৰাই আচলতে তেখেতসকলে শ্বিফ্টিং ৱাইজত তেওঁ সেই অভিযান যিহেতু চলাইছে কিন্তু এই মুহূৰ্তলৈকে আচলতে কোনো ধৰণৰ সন্ধান লাভ কৰা নাই এগৰাকী বিশিষ্ট সংগীত শিল্পীৰ গতিকে সকলোৱে যথেষ্ট আশংকা কৰিছে যে কেনেধৰণৰ এটা খবৰ আহিব পাৰে বা ৰমেন বৰুৱাৰ দৰে এগৰাকী বিশিষ্ট সংগীত শিল্পী এনেধৰণে ব্ৰহ্মপুত্ৰৰ পাৰলৈকে তেওঁ কিয় আহিল যে পুৱাৰ ভাগত তেওঁ সদায় এনেধৰণে পাত ভ্ৰমণ কৰে আৰু নিজৰ ঘৰলৈকে যায় কিন্তু তাৰপাছত তেওঁ যিখিনি নিত্য নৈবৃত্তি কৰ্ম সেই সেইখিনি তেওঁ সমাপন কৰে কিন্তু কালিৰ দিনটো যেতিয়া তেওঁ ঘৰলৈ উভতি যোৱা নাছিল তেতিয়াই আচলতে সকলো চিন্তিত হৈ পৰিল আৰক্ষী আৰক্ষীক খবৰ দিয়া হ'ল আৰক্ষীয়েও বিভিন্ন স্থানত তেওঁৰ সন্ধান যিহেতু বিচাৰি আছে কিন্তু এই মুহূৰ্তলৈকে এগৰাকী সংগীত শিল্পী ৰমেন বৰুৱা কোনো ধৰণৰ সন্ধান লাভ কৰা নাই আৰু এয়া এছ ডি আৰ এফ এন ডি আৰ এফৰ এটা বৃহৎ দলে বিভিন্ন স্থানত এয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত আৰু আন এটা দল আছে কাছাৰী বস্তিৰ ফেঞ্চি বজাৰ সেই সেইটো অঞ্চলত গতিকে বিভিন্ন স্থানত তিনিটাকৈ দলে এই মুহূৰ্তত অভিযান চলাই আছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কিন্তু সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই হয় বিৰিঞ্চি আপুনি জনাইছে তিনিটাকৈ স্থানত এই অভিযান চলাই আছে বৰ্তমান এছ ডি আৰ এফৰ দলে এই উদ্ধাৰ অভিযানত তদাৰক বৰ্তমান কোনে কৰি আছে আৰু কি ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে কাৰণ কালি পুৱা চাৰে দা বজাৰ পৰা তেওঁ নিখোজ হৈ আছে যদি বিৰিঞ্চি চোৱা হয় কেইগৰাকীমান প্ৰত্যক্ষদৰ্শীয়ে কাছাৰী ঘাটৰ বজাৰলৈ যোৱাৰ কথা উল্লেখ কৰিছে কোনো কালেই হেনো কাছাৰী বজাৰ কাছাৰী ঘাটৰ বজাৰত তেওঁ গৈ পোৱা নাই কিন্তু কালি তেওঁ কিয় গ'ল প্ৰস্ৰাৱ পৰ্যন্ত কৰিছিল কাছাৰীঘাটৰ বজাৰৰ সমীপত গতিকে সেই বিষয়সমূহ যথেষ্ট লক্ষণীয় বিষয় সমান্তৰালকৈ সমান্তৰালকৈ যদি চোৱা হয় তেওঁ শাৰীৰিকভাৱে যথেষ্ট দুৰ্বল হৈছে মানসিক স্থিতি তেওঁৰ কেনেকুৱা আছিল পৰিয়ালৰ তৰফৰ পৰা এই সন্দৰ্ভত কিবা তথ্য প্ৰকাশ কৰিছেনে বিৰিঞ্চি নিশ্চয়কৈ জয়ন্ত আচলতে যিহেতু কালি পুৱাৰ ভাগৰ পৰাই তেওঁ সন্ধানী গতিকে যিসকল প্ৰত্যক্ষত দেখি যেতিয়া সংবাদ মাধ্যমত সেই কথা যেতিয়া প্ৰচাৰ হ'ল যে সংগীত শিল্পীগৰাকী আচলতে নোহোৱা হৈ আছে তেতিয়া আছে একাংশ প্ৰত্যক্ষ দেখিয়ে তেওঁ ক'ত ক'ত লগ পাইছিল কাছাৰী বস্তিৰ ফালে বা বিবেকানন্দ কেন্দ্ৰৰ ফালে খোজকাঢ়ি সেই সকলোখিনি কথা পৰিয়ালৰ লোকক অৱগত কৰিছিল আৰক্ষীৰ লোকক অৱগত কৰিছিল যে আমি এই জেগাখিনি তেওঁ দেখিছিল কিন্তু তেখেতৰ যথেষ্ট অসুস্থ হৈ আছিল গতিকে এই ক্ষেত্ৰত কিন্তু এটা সঠিক দিশত কিন্তু দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ এটা কথা সুধি আপোনালোকে পুৱাৰ পুৱাৰ পৰাই আপোনালোকে অভিযান চলাই আছে হয় এতিয়ালৈকে কোনো ধৰণে একো সন্ধান পোৱা নাই কিয় পাইছে নেকি সন্ধান পোৱা নাই আমি যিমান পাৰে চেষ্টা কৰি আছে আমাৰ টিম বৰ্তমানলৈকে পোৱা নাই আৰু আমি আৰু হেৰি কৰিম অলপ আমি কিমানটা দল আছে আমি ৰাতিপুৱাৰ পৰা যেতিয়া কবৰ দিছে তেতিয়া পাইছোঁ আমি ক'ত ক'ত আপোনালোকে চালে কেনেকৈ চালে মানে ইয়াতে কিবা হেৰি পাইছে বুলি চি চি টিভি ফুটেজটো চালে আমাৰ অফিচাৰে দেখাইছে চ' ইয়াৰ পৰা আমি নিশ্চয়কৈ এছ ডি আৰ এফ এন ডি আৰ এফৰ শীৰ্ষ বিষয় আছে আমি তেওঁলোকৰ পৰা আমি জানিব খুজিম যে আচলতে স্থান যিটো স্থানত আচলতে তেখেতৰ চি চি টিভিৰ যিখন যি ফুটেজ আহিছে ফটো আহিছে সেই ফটোৰ এইটোৱে লোকেশ্যন পৰি পাইছে আৰু তেওঁৰ মোবাইলৰ যি লোকেশ্যন সেই লোকেশ্যনো কিন্তু এই স্থানতে যিহেতু দেখিছিল গতিকে এই স্থানতে হয়তো পৰি যোৱাৰ পৰি যোৱাৰ আশংকা কৰিছে যে তেওঁ যিহেতু শাৰীৰিকভাৱে যথেষ্ট অসুস্থ প্ৰাথমিক খবৰ মতে আমি লটাছিল থানাৰ এই অফিচাৰৰ লগত যোগাযোগ হৈছে তেখেতে লগত যোগাযোগ হোৱাত তেখেতে এই স্থানখিনি মানে দেখুৱাই দিছে ইয়াতে সন্দেহজনক আৰু ইয়াতে আপোনাৰ ভৰিৰ খোজো অলপ পোৱা গৈছে ভৰিৰ খোজ পোৱা হিচাপে আমি ইয়াতে ইয়াৰ পৰা লাইন চাৰ্জ কৰা হৈছে প্ৰাথমিক অৱস্থাত আমি এক্সটাৰ্নেল হিচাপে আমি চাই লৈছোঁ এছ ডি এছ টিমৰ লগত আৰু লাইন চাৰ্জ কৰা হৈছে তাৰ পৰৱৰ্তী আকৌ আমি যিটো ছাইট চিনবিলাক আমি মাৰি গৈ আছোঁ ছাইড চাইড ব্ৰহ্মপুত্ৰ ছাইড মিডিল ছাইট একদম সমাজত তেখেতে কেতিয়াও নাযায় যদি পৰিছে তেখেতে সন্দেহজনকভাৱে ইনফৰ্মেশ্যন পোৱা হৈছে যিহেতু আমি অফিচাৰ লগত আছে তেখেতৰ লগতেই আমি গোটেই ছাইটবিলাক মাৰি আহিছোঁ এতিয়া বৰ্তমান অলপ সময়কৈ আমি বিৰতি লৈছোঁ আৰু ব্ৰেকফাষ্ট কৰিব লাগিব যিহেতু ৰাতিপুৱাৰ পৰা অভিযানটো চলাইছে চলোৱাৰ পিছত এতিয়া ব্ৰেকফাষ্ট কৰি পুনৰাই আৰু আমাৰ কিছুমান বস্তু অনা হ'ব অনাৰ পিছত আকৌ পুনৰ আমি লাইন চাৰ্জ কৰিম আৰু আণ্ডাৰ ৱাটাৰ চাৰ্জ কৰাইছে বৰ্তমান নেক্সট পুনৰ আকৌ আমি ব্ৰিজৰ কাষলৈকে আমি এইটো উদ্ধাৰ অভিযানৰ চেষ্টা কৰিম যেতিয়ালৈকে সন্ধান নাপায় তেতিয়ালৈকে আমি ভৰি খোজ এইখিনিতে আমাৰ অচিচাৰে দেখুৱামতে আমি ইয়াতে চিনটো পাইছোঁ ভৰিখোজ আপোনালোকেও প্ৰত্যক্ষ কৰিব পাৰিব ইয়াতে আছে আৰু সেইমৰ্মে আমি ইয়াৰ পৰা লাইন চাৰ্জ কৰিছোঁ ইয়াতে পানীত আমাৰ এছ ডি আৰ এফ দল আণ্ডাৰ ৱাটাৰত ভিতৰত সোমাই পেলাই চাৰ্জ কৰিছে যিহেতু ইয়াতে আঠা মাটি আছে আঠা মাটি থকাৰ কাৰণে আমি সন্দেহ ব্যক্ত কৰিছোঁ যদি মানুহজনৰ ভৰি সোমাই গৈছে তেওঁ ওলাই আহিব নোৱাৰে যিহেতু এপ্ৰক্স এইট্টি ছিক্সটি এইট ইয়াৰ্ছ এইট্টি ফ'ৰ নহয় নহয় ছিক্সটি এইট দৃশ্যাংশ দেখা নাই তেখেতে খোজকাঢ়ি আহি আছে খোজকাঢ়ি যিটো আপোনাৰ ইয়াৰ পৰা খোজকাঢ়ি অহা সেই মৰ্মে ইয়াতে আহি থাকোঁতে তেখেতসকলে কি পৰ্যায়ত পৰিলে সেইটো আমি ধৰক প্ৰত্যক্ষ কৰা নাই আৰু যিহেতু আই উইটনেছ আই উইটনেছটো বৰ্তমান অহা নাই আই উইটনেছে ধৰক অচিচাৰক খবৰ দিছে সেই মৰ্মে ইয়াতে উদ্ধাৰ অভিযান আমি আৰম্ভ কৰিছোঁ কিমান সময়ত আচলতে দেখা কিবা এনেকুৱা কৈছে নেকি চি চি কেমেৰা ভিজুৱেল কিমান সময়ত আপোনালোকে সেইটো আমি চি চি কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেখেতৰ পৰা চাইছোঁ আমাৰ অচিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেখেতৰ পৰা চাইছোঁ চাওঁতে তেখেতে খোজকাঢ়ি আহি আছিলে আহি থাকোঁতে থকা পজিশ্যনটোহে আমি দেখিছোঁ কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশ্যনটো আমি চি চি কেমেৰাত পোৱা নাই ভৰি খোজটো ভৰি খোজটো জনামতে ইয়াতে জোতা আছে জোতা থকাটো সত্য বুলি কৈছে মানে জোতা জোতাৰ জোতাৰ খোজটো আছে জোতাৰ আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে আমি আহি পেলাই আমি তাত খোজ নিদিয়াকে আমি চাইছোঁ বা অফিচাৰো দেখিছে ইয়াতে তেখেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে ফুটেজতো আপোনালোকে নিশ্চয় দেখি পাব তেহেঁতৰ ভৰিত জোতা আছে বগা আপোনাৰ হেৰি আছে এইটো পাইজামা চুট আছে পৰি যোৱাৰ সন্দেহ কৰিছে সেইটো সন্দেহ আমি ব্যক্ত কৰিছোঁ যিহেতু আমি নিজে চকুৰে দেখা নাই ইনফৰমেশ্যনৰ ভিত্তিত প্ৰাথমিক ইনফৰ্মেশ্যনৰ ভিত্তিত আমি এতিয়া চাৰ্চ অপাৰেচন আৰম্ভ কৰিছোঁ নিশ্চয়কৈ আচলতে এই স্থানতে মই পুনৰ এটা দেখাব খুজিছোঁ যে এই স্থানত এই স্থানত ৰমেন বৰুৱাৰ জোতাৰ খোজ আচলতে সেই সময়ত যেতিয়া আৰক্ষীৰ যিসকল লোক আছিল সেইসকল লোকে ইয়াত জোতাৰ এটা খোজ এই স্থানত আচলতে দেখিছিল যে সেই অনুপাতে যে তেওঁ অহাৰ যিটো আচলতে ফুটেজ যে এইয়া দেখিছে যে আৰক্ষী বিষয়াগৰাকীয়ে আমাক দেখাইছে যে এই স্থানত জোতাৰ খোজ আছিল সেইখিনি সময়ত অন্য কোনো লোক আচলতে ইয়ালৈ অহা নাই গতিকে সেই জোতাৰ খোজৰ ওপৰত এই মুহূৰ্তত লক্ষ্য কৰি আচলতে তেওঁলোকে অভিযান হৈছে তেওঁ হয়তো যিহেতু বোকা মাটি আৰু আঠা মাটি গতিকে সেই তেওঁ হয়তো ইয়াত যদি ভুলৰ বসবা যদি ইয়াত পৰি গৈছে তেতিয়াহ'লে তেওঁ যিহেতু জোতা পিন্ধি আছিল গতিকে তেওঁ উভতি আহিব নোৱাৰিব গতিকে কিন্তু ইয়াতে আপোনাৰ এইয়া জোতাৰ খোজবিলাক দেখিছে জোতাৰ খোজ প্ৰাথমিক অৱস্থা ইয়াতে জোতাৰ খোজ আছে ইয়াতে খোজ আছে সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেচকিউ অপাৰেচনটো আমাৰ আৰম্ভ কৰিছোঁ পৰিয়ালৰ লোকক আপোনালোকে অৱগত কৰাইছে নেকি যে আমাৰ পৰিয়ালৰ লোকৰ লগত কোনো সম্পৰ্ক হোৱা নাই তেখেতসকলে যদি যদি ইয়াতে ওচৰতে আছে তেখেতৰ এড্ৰেছ মতে লটাছিলৰ কাষতে থকা বুলি আমাক জনাইছে অচি ছাৰে সেইমৰ্মে তেখেতসকলে আমাৰ লগত যোগাযোগ কৰি কৰা নাই যিহেতু আমি চাৰ্চ অপাৰেচনত ব্যস্ত হৈ আছোঁ আমি তেখেতসকলৰ লগত যোগাযোগ কৰাৰ ধৰক এতিয়া সময়ও নাই আমাৰ প্ৰথম অৱস্থা হৈছে আমাৰ কামটো ছাকচেছ হ'ব লাগে সেইটোৱে আমাৰ মূল লক্ষ্য দুবাৰো ইয়াত আহিছে আৰু দুবাৰ আমি আমাৰ তিনিগৰাকী আহিছে আৰু প্ৰয়োজন হ'লে আমাৰ দুইজন তিনিজনেই চাফিচিয়েণ্ট হয় এনেকুৱা মুহূৰ্তত আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোকৰ বৰ সোঁত আছে আৰু ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিবও পাৰে তথাপি ইয়াৰ পৰা বোকা যিহেতু আছে বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ এছ ডি আৰ এফ দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে আৰু ইয়াতে পোৱা হোৱা নাই তাৰপিছত লাইন চাৰ্জ কৰা হৈছে এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্চ অপাৰেচনটো আৰম্ভ কৰা কৰা হৈছে আৰু এতিয়া কিছু সময়ৰ কাৰণে অলপ তেখেতকৰ ৰিলেক্স দিয়া হৈছে যিহেতু পানীৰ তলত গ'লে অলপমান তেনেকুৱা ধৰণৰ অসুবিধাৰ সৃষ্টি হয় ব্ৰেকফাষ্টো কৰা নাই বিশেষকৈ আমি শুক্লেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰোঁ আমি যাম সেই মানুহজনৰ কোনোবা ঠাইত যিহেতু চোলা পিন্ধি আহিছে কোনোবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাঁইট চাইট এইবিলাক গছৰ ডাল চাল থাকিব পাৰে তাতো লাগি ধৰিব আমাৰ এইটো সন্দেহ হয় বিৰিঞ্চি আনুমানিক আৰু সন্দেহৰ ভিত্তিত এই চাৰ্চ অপাৰেচন উদ্ধাৰ অভিযান চলি আছে শৰাইঘাট দলং পৰ্যন্ত চলিব উদ্ধাৰ অভিযান আপুনি থাকিব উদ্ধাৰ অভিযানৰ প্ৰতিটো তথ্য আগবঢ়াই যাম আমাৰ দৰ্শকসকলক পৰৱৰ্তী সময়ত ধন্যবাদ বিৰিঞ্চি এই মুহূৰ্তত গুড মৰ্ণিং এইটিনত আমি পুনৰ আগবঢ়াইছোঁ টপ হেডলাইনছ